মই মৰিলে এইটো গানে বাজিব কিন্তু। কবিতাৰ শিৰোনাম আকাশ সাৱতি সাগৰতলীত শুই পৰা মানুহজন। কবি ভাস্কৰ জ্যোতি দাস। খহি পৰিল আজি নক্ষত্ৰ এটি, শেষ হৈ গ'ল সেই অবিৰত গীতি। ৰুদ্ধ হ'ল ধুমুহাৰ অৱৰুদ্ধ দ্ৰুতি, স্তব্ধ হ'ল জোৱাৰৰ জ্যোতিহীন গতি। ক্ষণ জন্মা যেন নিৰৱধি সৃষ্টি, কোলাহলৰ মাজত সুৰৰ বৃষ্টি। ৰাতিৰ বুকুৰ মায়াবিনী, মায়াবিনী রাতের বুকুর দেখা পারো তোমার ছবি, ধরা দিলা গোপনে আহি হিয়ার কোন। তুমি যে মোর শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতিপুৱা। ৰাতিৰ বুকুৰ মায়াবিনী বিচাৰি অয়াঙে দয়াঙে ঘূৰি ফুৰি, অজস্ৰ গীতৰ সুৰ সামৰি ক্ষণিকৰ বাবে নপৰিল ভাগৰি। সেই নক্ষত্ৰ হেৰুৱা ক্ষণত বাৰে বাৰে উঠিছো শিয়ৰি। অন্ত হ'ল আজি সেই কাচিয়লি যুগৰ, অৱসান হ'ল সেই অমিয়া সুৰৰ, যাৰ সুৰত ৰঙীন জাতিটোৰ প্ৰতিটো প্ৰহৰ, প্ৰতিজন অসমীয়াৰ শিল্পী হেঁপাহৰ। সংগীতৰ সুৰুজ তেওঁ প্ৰতি প্ৰভাতৰ, সমগ্ৰ জাতিৰ বুকু ধপ ধপ কৰে, ভদিয়া ঢলৰ দৰেই চকুলো সৰে। এনে এটি ক্ষণত ক্ষান্ত হৈ কিদৰে থাকো, আধৰুৱা সুৰৰ সাতৰঙি কিদৰেনো আকো। সাগৰ তলিত শুই পৰা চিৰ নতুন তৰাটিক মুকলি আকাশখনেৰে কিদৰে থাকো। শত শত যোজন ঘূৰি ঘূৰি ফুৰি ফুৰি আহি অসমীয়াইৰ কোলাতেই আকৌ উপজিব। সুৰৰেই পাঞ্চৈ লুইতৰ বুকুৱেদি আকৌ মেলি দিব। যুগে যুগে শিল্পৰ বীজ হৈ প্ৰতিজনৰে হৃদয়ত গজিব। পলে পলে সুৰ হৈ প্ৰতি অসমীয়াৰ কণ্ঠেৰে নিগৰিব। পলে পলে সুৰ হৈ প্ৰতি অসমীয়াৰ কণ্ঠেৰে নিগৰিব। প্ৰতি অসমীয়াৰ কণ্ঠেৰে নিগৰিব।